নগাঁও আৰক্ষীত পুনৰ ৰদবদল। এছ আই জুনমণি ৰাভাৰ ঘটনাৰ পাছতেই নগাঁও আৰক্ষীত ব্যাপক ৰদবদল হৈছিল। 148 জন আৰক্ষীক বদলি কৰা হৈছিল। তাৰ পাছত আহিছে আন এক জাননী, নগাঁও আৰক্ষীত পুনৰ ৰদবদল। আমি জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ, নগাঁও আৰক্ষীত ব্যাপক ৰদবদল। জুনমণিৰ ঘটনাৰ পাছতেই 148 জনক কৰা হৈছিল বদলি। বদলি কৰা হৈছিল নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা দলে, বদলি কৰা হৈছিল ৰূপজ্যোতি কলিতাক, ASP ৰূপজ্যোতি কলিতাক বদলি কৰা হৈছিল, লীনা দলক বদলি কৰা হৈছিল, 148 জন আৰক্ষীক বদলি কৰা হৈছিল। তাৰ পাছত আজিৰ দিনটোৰ এটা সবাতোতকৈ গুৰুত্বপূৰ্ণ খবৰ যে নগাঁও আৰক্ষীত পুনৰ ৰদবদল। নগাঁৱৰ নতুন আৰক্ষী অধীক্ষকৰ সিদ্ধান্ত, জখলাবন্ধাৰ OC পৱন কলিতাক বদলি। আমি জনাইছো জখলাবন্ধাৰ OC পৱন কলিতাক বদলি। কামপুৰলৈ বদলি কৰা হৈছে পৱন কলিতাক। ঢিং থানাৰ OC ৰাজা ইছাদক বদলি কৰা হৈছে, ৰাজা ইছাদক বদলি, ঢিং থানাৰ OC। কচুৱা আৰক্ষী থানালৈ বদলি কৰা হৈছে ৰাজা ইছাদক। চামগুৰিৰ OC ঢিং থানালৈ বদলি, চামগুৰিৰ OCজনক ঢিং থানালৈ বদলি কৰা হৈছে। বাগৰিৰ IC অজিত সোণোৱালক ইটাচালিলৈ বদলি। জুৰিয়াৰ OC মুন্না পাচনিক দিয়া হৈছে জখলাবন্ধাৰ দায়িত্ব। 17 গৰাকী আৰক্ষীক কৰা হৈছে ৰদবদল। আৰক্ষী অধীক্ষক নৱনীত মহন্তৰ নিৰ্দেশত এই বিশেষ ৰদবদল। আমি পুনৰ জনাইছো জখলাবন্ধাৰ OC পৱন কলিতাক বদলি, কামপুৰলৈ বদলি কৰা হৈছে পৱন কলিতাক, ভীম থানাৰ OC ৰাজা ইছাদক বদলি, কচুৱা আৰক্ষী থানালৈ বদলি কৰা হৈছে ৰাজা ইছাদক, চামগুৰিৰ OC চামগুৰিৰ OCজনক ঢিং থানালৈ বদলি কৰা হৈছে, বাগৰিৰ IC অজিত সোণোৱালক ইটাচালিলৈ বদলি, জুৰিয়াৰ OC মুন্না পাচনিক দিয়া হৈছে জখলাবন্ধাৰ দায়িত্ব, আৰু নৱনীত মহন্তৰ এই সিদ্ধান্ত। আমি দেখুৱাইছো এই নিৰ্দেশনাৱলীখন। জুনমণি ৰাভাৰ ঘটনা সংঘটিত হ'ল খাকীৰ মৃত্যুত। খাকীলৈকে উঠিল অভিযোগৰ আঙুলি, কেইবাজনো আৰক্ষী বিষয়াৰ নাম খাঙুৰ খালে, অভিযোগৰ আঙুলি উঠিল তেতিয়াৰ নগাঁৱৰ SP লীনা দলেৰ বিৰুদ্ধে, অভিযোগৰ আঙুলি উঠিল তেতিয়াৰ নগাঁৱৰ ASP ৰূপজ্যোতি কলিতাৰ বিৰুদ্ধে। তাৰ পাছতেই নগাঁও আৰক্ষীত হ'ল ব্যাপক ৰদবদল। 148 জনক কৰা হ'ল বদলি। এতিয়া পুনৰ নৱনীত মহন্তই দায়িত্ব লৈ 17 জনক বদলি কৰিছে। নগাঁও আৰক্ষীত ব্যাপক ৰদবদল।